হ্যালো বন্ধুসকল, মোৰ নাম ৰেকিয়া ফ্ৰিডি। মোৰ চেনেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, কিছুদিনৰ আগতে লখিমপুৰ মেডিকেল কলেজৰ ফালৰ পৰা কিছু পোষ্ট মুকলি হৈছিলে। যদিহে আপুনি সেই পোষ্টৰ বাবে এপ্লাই কৰি থৈছে, তাৰ এডমিট কাৰ্ড আহি গৈছে। যো কেতিয়াৰ পৰা ডাউনলোড হ'ব আৰু কোনে কোনে সেই এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব, আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি আমাৰ চেনেলটো আপুনি প্ৰথমবাৰ ভিজিট কৰিছে, তেন্তেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডৰ বেল আইকনটো প্ৰেছ কৰি ৰাখিব। এনেধৰণৰ ভিডিঅ' যেতিয়া আপলোড কৰিম তাৰ ন'টিফিকেশ্যন পাই যাব। তো বন্ধুসকল, প্ৰথমে আমি এই ৱেবছাইটটো চাইছোঁ। এইটো হৈছে defensecareer.in। এইটো এটা জব নিউজ ৱেবছাইট। ইয়াত আপোনালোকে বিভিন্ন ধৰণৰ চাকৰিৰ বাবে এপ্লাই হৈ আছে, আপোনালোকে চাব পাৰিব। ইণ্ডিয়ান আৰ্মি হওক বা NA হওক বা ইয়াত আপোনালোকে দিল্লী পুলিচৰ এডমিট কাৰ্ড আহিছে, এনেধৰণে আপোনাৰ SSC এপ্লাই হৈ আছে 6000 পোষ্টৰ বাবে, DHSFW এডমিট কাৰ্ড আহিছে, এনেধৰণে বিভিন্ন চাকৰি খবৰ আপোনালোকে ইয়াতে পাই যাব। আপুনি গুগলত চাৰ্চ কৰিব পাৰে defensecareer.in, নহ'লে আপুনি ভিডিঅ' তলত ডেছক্ৰিপশ্যনত দিয়া আছে লিংক, তাত ক্লিক কৰি আপুনি এই পেজটো আহি পেলাই বিভিন্ন ধৰণৰ চাকৰিৰ বাবে এপ্লাই কৰিব পাৰে। তো বন্ধুসকল, আমি এতিয়া কথা পাতিব লাগিছোঁ যিটো লখিমপুৰ মেডিকেল কলেজৰ ফালৰ পৰা আহিছে এডমিট কাৰ্ড, সেইটো পোষ্টটোৰ বিষয়ে। চ' আমি এইটো অ'পেন কৰিছোঁ। অ'পেন কৰাৰ পিছতে এই পোষ্টটোৰ বিষয়ে সকলো ইয়াত আপোনালোকৰ বেছিক ইনফৰ্মেশ্যনচ পোৱা আহি গ'ল, সেইখিনি আপুনি চাব পাৰিব। তললৈ এই যিটো পোষ্টটোৰ নাম আছিলে লেবৰেটৰী টেকনিচিয়ানৰ পোষ্ট আছিলে আৰু ইয়াত 30টা আছিলে ইয়াৰ বাবে পদ। বহুতো ল'ৰা ছোৱালীয়ে হয়তো কমেণ্ট কৰিব যি লখিমপুৰ মেডিকেল কলেজৰ ফালৰ পৰা কিছু পিয়নৰ পোষ্ট, এনেধৰণে কিছু পোষ্ট, ফৰ্থ গ্ৰেডৰ পোষ্ট বা এনেধৰণে বহুতো ওলাইছিলে, তাৰ এডমিট কাৰ্ড আহিছে নেকি সুধিব এতিয়া বহুতে, মই জানো। চ' এতিয়া তাৰ কোনো আমি খবৰ পোৱা নাই। বৰ্তমান লেবৰেটৰী টেকনিচিয়ানৰ এডমিট কাৰ্ড আহিছে আৰু ইয়াৰ বাবে 30টা পোষ্ট আছিলে আৰু ইয়াৰ যিটো টেষ্ট অনুষ্ঠিত হ'ব 5 জানুৱাৰী 2021 এই টেষ্টটো অনুষ্ঠিত হ'ব। আৰু ইয়াৰ যিটো টেষ্ট টাইপ হ'ব, আপোনাৰ স্কিল টেষ্ট প্ৰথমে হ'ব, তাৰপিছতে ডকুমেণ্টছ ভেৰিফিকেশ্যনছ হ'ব আৰু তাত অনলাইন মিটিং প্লেটফৰ্মৰ দ্বাৰা এইটো কোৱা হ'ব। আৰু এইটো এডমিট কাৰ্ডটো যি মুকলি হ'ব, অহাকালিৰ পৰা ইয়াৰ এডমিট কাৰ্ড মুকলি হ'ব, মানে January 1 পৰা আপোনালোকৰ এডমিট কাৰ্ড মুকলি হৈ যাব। ইয়াৰ যিটো এডমিট কাৰ্ড ডাউনলোড কৰাৰ প্ৰক্ৰিয়াবোৰ ইয়াত লিখি থোৱা আছে, আপুনি এনেকৈ চাব পাৰিব। তাৰপৰা ইয়াত আপোনালোকৰ ইম্পৰ্টেণ্ট ডেটকেইটা দিয়া আছে, চাওক। এডমিট কাৰ্ড ডাউনলোড কৰিব আপুনি January 1 পৰা আৰু টেষ্ট হ'ব 5 জানুৱাৰীত আপোনাৰ টেষ্ট অনুষ্ঠিত হ'ব। আৰু তললৈ যদি চাই আপুনি ইয়াত যিটো এডভাৰটাইজমেণ্টৰ PDFৰ লিংক এইটো পাই যাব, তাৰ তলতে যেতিয়া লিংকটো এক্টিভেট হৈ যাব ইয়াৰ লিংকটো আপুনি এভেইলেবল হৈ যাব, আৰু তাৰ তলতে আপুনি যিটো অফিচিয়েলি ন'টিফিকেশ্যন আহিছে সেইটো PDFৰ লিংকো পাই যাব। চ' ইয়াত ক্লিক কৰি আপুনি অফিচিয়েলি ন'টিফিকেশ্যনটো ডাউনলোড কৰি চাব পাৰিব। তো বন্ধুসকল, যদিহে আমাৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে, লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ।